ৰাতিৰ ভাতমুঠি লৈ আপোনালোকৰ সন্মুখত আকৌ উপস্থিত লাহন পানী টুপি খাই লওঁ মজা আজি মোৰ ভাতৰ থালিত আছে এফালে আছে মাছ লোকেল কাৱৈ মাছ দেখি নাই আৰু বাঁহগাজ মানে খৰিচা টেঙাৰে বনোৱা অকণমান ভাজি আৰু এইফালে আছে মগু দাইল বইল দাইলটো সদায় মই বইলে খাওঁ দেৰি নকৰি বন্ধুসকল নহয়নে ভাতমুঠি পটাপট খাই লওঁ কাৰণ ৰাতিৰ ভাত এইফালে পিঁয়াজ দুটুকুৰামান পিঁয়াজো লৈ লৈছোঁ খকুৱা মানুহ যে খাবলৈ মন গ'লে খাই থাকিবলৈ মন যায় এইফালে আছে মোৰ প্ৰিয় জলকীয়া মোৰতো বৰ আমনি কৰিছে সঁচাকৈ দেই জানমণি ভাত খাই হ'ল নেকি ৰাম প্ৰভু অন্নমুঠি ল'ব ধৰিছোঁ ঠিকে আছে সৰু সৰু কাৱৈ মাছ যিহেতুকে লোকেল ধুনীয়া বঢ়িয়া হৈছে খৰিচা টেঙা বুলি কওঁতে কিছু সংখ্যক চিনি পোৱাত অসুবিধা হৈছে নেকি যদি অসুবিধা হৈছে কমেণ্ট কৰি জনাব তথাপিও আগতীয়াকৈ কৈ দিছোঁ ভলুকা বাঁহৰ গাজ আৰু খুব ধুনীয়াকৈ মিহিকৈ কাটি আমি গেলাই থওঁ তাকে কওঁ খৰিচা টেঙা খাই বিৰাটেই টেষ্ট লাগে দেখোঁ টাউনীয়াসকলে কিনি লৈ হ'লেও সোৱাদটো লয় কিন্তু দেখিলেই দাঢ়িমুহি খাবলৈ মন যায় এই জলকীয়াবিধক খালি বৰ পুৰে অঁ আমিতো সৰুৰে পৰা খাই আহিছোঁ খুব ভাল পাওঁ হা ছাগলী আমাৰ ছাগলী দুটা আছে কাটি থোৱা আছে ভীমকলে থোক ঘনাই আহে তালৈ মানে গঁৰালত থাকিবলৈ মন নকৰে কিন্তু এইবিলাক থলুৱা পাচলিত যিবিলাক বেমাৰৰ মানে ঔষধি গুণাগুণ আছে সেই গুণাগুণবিলাক ক'বলৈ আপোনালোকৰ সন্মুখত ভয় লাগে কাৰণ বহুতে কৈ দিয়ে কাৰণ আমাৰ অসমত বহুত শিক্ষিত ব্যক্তি আছে কেতিয়াবা মন যায় তেখেতসকলক গুৰি দাঁতত পেলাই চুবাইহে যেন পেলাম অঁ যেন তেখেতসকলৰ ইনকাম 10 আঙুলীয়া জুৰি থোৱাখিনিকে মই খাই আছোঁ মোক কয় শিক্ষাৰ অৰ্হতা নাই কাৰণে ভাত কাহিনীকে ল'লে হয় কিন্তু আপোনালোকে শিক্ষা থকা ব্যক্তিসকলে কেনেকুৱা ধৰণৰ শব্দ প্ৰয়োগ কৰে আপোনালোকে নিজকে নিজে শিক্ষিত বুলি কৈ এনেধৰণৰ শব্দ ব্যক্তি কৰা যিসকলে মানে পঢ়িব নোৱাৰা শব্দ প্ৰয়োগ কৰে তেখেতসকলক আপোনালোকে যিসকল বন্ধুৱে মোক ভাল পায় যিসকলে মোক আদৰিছে তেখেতসকলক সুধিব বিচাৰিছোঁ বন্ধুসকল আপোনালোকে জনাবচোন বাৰু যিসকলে বেয়া মন্তব্য কৰে বা বেয়া শব্দ প্ৰয়োগ কৰে পঢ়িব নোৱাৰা শব্দ প্ৰয়োগ কৰে তেখেতসকল শিক্ষিত নেকি নাই মোতকৈ জিৰ' এবাৰ কমেণ্ট বক্সত জনাবচোন ভাতকেইটা খাই খুব ভাল লাগিল
মোৰ অতিকৈ প্ৰিয় জলকীয়াটো পালোঁ, লোকেল কাৱৈ মাছ পালোঁ আৰু খৰিচা টেঙাৰ লগত ধুনীয়াকৈ বনাই দিলে জানমনি আৰু এতিয়া সুন্দৰভাৱে খাই ল'লোঁ। আপোনালোকৰ লোভ লাগিছিল নেকি আকৌ? লোভ নকৰিব। মজা লাগিল বন্ধুসকল।